কেসটো হল এইটো আজি হল দেওয়ালি দুই হাজার বিশর সেমেকা দেওয়ালি প্লেন নাই আজি এটা এটা মোর লগর এজনীয়ে কৈছে কি তোর চুলিকেইটা বহুত দীঘল হয়েছে কিবা বোলে ফায়ার কাট স্টাইল চিনাকি তাত লৈ যাব তো মোর লগত আছে এতিয়া অনি এইজন বহুত গার্ল ইমান দেরিকা আমি আহি আছো পল্টন বজাৰ পাৰলো এই বোম ট্ৰাফিক জাম ইয়াত হেভি একদম আমি চেলুনখন আহি পালো এতিয়া চুলিকেইডাল জুই লগাই দিওঁ আৰু অলপ মজাকে কেনেকুৱা লাগিছে আপোনাৰ ভয় লাগিছে নেকি আপোনাৰ চুলিখিনি জ্বলাবলৈ গৈ আছে অলপ ভয় আছে বাৰু চুলিকেইডাল যাব আজি যাব নহয় ভালে হ'ব আৰু জুই চুই লগাই দিওঁ দেৱালী বুলি চুলিখিনি জ্বলাই দিওঁ আৰু বমটো নাই বমটো নাই দেৱালী বুলি চুলিয়ে জ্বলাই দিওঁ হেপি দেৱালী আগ লগাই চাহে বস্তি মে হাম তো ভিডিও বনা রে মস্তি মে গাইস গেট রেডি লেটস গো দেখিবলৈ পাইছে আপোনালোকে জুই মাথাত জুই লৈ খেলি আছে এজন যুৱক চুলিৰ সৈতে চাওক হৈ গ'ল ইটছ ফিনিছ ফিনিছ জ্বলাই দিছে একবাৰ ও মাই গড যাও মোৰ বিয়াত মোৰ বিয়া মানে আৰু মোটামুটি 10-20 বছৰৰ পিছত হে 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 ক'ব নেকি আপুনি ছাৰ কেনেকুৱা ফিল হৈছে আপোনাৰ তই বৰ জ্বালা দিছা কি ডকাত পাতে আপোনালোক
মোৰ চুলিকেইটা কাটি দিলে এই দাদাজনে আপোনাৰ নামটো বুলামেদ চেলুনৰ নাম কি আছিলে প্ৰফেচনেল চেলুন প্ৰফেচনেল চেলুন আৰু আপোনাৰ লোকেশ্যনটো হ'ল হৰলুমুখৰ পুলিচ পইণ্টত আহিলে দেখা হ'ব দেখাই মা শ্ব'ৰুমৰ অপজিটত ইয়াৰ মা শ্ব'ৰুমৰ অপজিটত আপোনালোকে আহিব থেংক ইউ একদম মই একদম কি ক'ম আৰু মোৰ আজি ফাৰ্ষ্ট টাইম মই ফায়াৰ কাৰ্ড দিছোঁ আৰু চেলুনতো ফাৰ্ষ্ট টাইমে আহিছোঁ মানে বিউটি পাৰ্লাৰত একদম বঢ়িয়া লাগিছে এতিয়া মানে ঠাণ্ডা পৰি গ'ল ন ইভিনিং হৈ গ'ল ঠাণ্ডা লাগে জেকেট চেকেট দেখা পাইছে নতুন ৰূপত যদি ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক কৰিব বেয়া পালে ডিছলাইকো কৰিব পাৰে চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেন্তে ছাবস্ক্ৰাইব কৰিব হিংসা নকৰিব হিংসা নকৰি কষ্ট কৰক জয় জয় বাই বাই।